নগৰাকী পত্নী আৰু সপোন দুগৰাকীৰ। এজনী পত্নী চম্ভালিব নোৱাৰি মানুহে কপালে মূৰে হাত দিয়ে, কিন্তু তাৰ সম্পূৰ্ণ বিপৰীত এইজন যুৱক, পৃথকতকৈ পৃথক মডেল আৰ্থাৰৰ সপোন। বিগত বছৰত ব্ৰাজিলত ৰাজহুৱাকৈ পাতিছিল মডেলজনে বিয়া। নগৰাকী পত্নীৰে সৈতে সংসাৰ পতা মডেলজনৰ সপোন মুঠ দহগৰাকী পত্নী। এতিয়া এগৰাকী পত্নীয়ে বিচ্ছেদ বিচৰাত নিৰাশ হৈ পৰিছে মডেলজন। বাকী পত্নীয়ে মুখ খুলি কলে বিচ্ছেদ বিচৰাজনীয়ে ভাবনাৰ বাবে নহয় ৰোমাঞ্চৰ বাবে বিয়া পাতিছিল। দহগৰাকী পত্নীৰ ইচ্ছা পুহি ৰখা আৰ্থাৰৰ বাবে আকৌ দুগৰাকী পত্নী বিচৰাৰ সময় আহি পৰিল। হয়তো বহুতৰে প্ৰশ্ন, এনে কি কিটিপ আছে মডেলজনৰ যি অসম্ভৱ এই কাম কৰি দেখুৱালে? ভৱিষ্যতে হয়তো আৰ্থাৰ নামৰ মডেলজনে নিজৰ সাংসাৰিক তৃপ্তি বহু সংসাৰ পচাব পাৰিব। অদ্ভুত সপোন পুহি ৰখা মডেলজনৰ আছে এটি কন্যা সন্তানো, আৰু প্ৰতিগৰাকীৰে পৰা বিচাৰে এটিকৈ সন্তান। নিউজ ডেস্ক টাইমেইট। নগৰাকী পত্নী আৰু সপোন দুগৰাকীৰ। এজনী পত্নী চম্ভালিব নোৱাৰি মানুহে কপালে মূৰে হাত দিয়ে, কিন্তু তাৰ সম্পূৰ্ণ বিপৰীত এইজন যুৱক, পৃথকতকৈ পৃথক মডেল আৰ্থাৰৰ সপোন। বিগত বছৰত ব্ৰাজিলত ৰাজহুৱাকৈ পাতিছিল মডেলজনে বিয়া। নগৰাকী পত্নীৰে সৈতে সংসাৰ পতা মডেলজনৰ সপোন মুঠ দহগৰাকী পত্নী। এতিয়া এগৰাকী পত্নীয়ে বিচ্ছেদ বিচৰাত নিৰাশ হৈ পৰিছে মডেলজন। বাকী পত্নীয়ে মুখ খুলি কলে বিচ্ছেদ বিচৰাজনীয়ে ভাবনাৰ বাবে নহয় ৰোমাঞ্চৰ বাবে বিয়া পাতিছিল। দহগৰাকী পত্নীৰ ইচ্ছা পুহি ৰখা আৰ্থাৰৰ বাবে আকৌ দুগৰাকী পত্নী বিচৰাৰ সময় আহি পৰিল। হয়তো বহুতৰে প্ৰশ্ন, এনে কি কিটিপ আছে মডেলজনৰ যি অসম্ভৱ এই কাম কৰি দেখুৱালে? ভৱিষ্যতে হয়তো আৰ্থাৰ নামৰ মডেলজনে নিজৰ সাংসাৰিক তৃপ্তি বহু সংসাৰ পচাব পাৰিব। অদ্ভুত সপোন পুহি ৰখা মডেলজনৰ আছে এটি কন্যা সন্তানো, আৰু প্ৰতিগৰাকীৰে পৰা বিচাৰে এটিকৈ সন্তান। নিউজ ডেস্ক টাইমেইট। নমস্কাৰ, মই বৰ্ষাৰণী বিষয়া। এটা ভাল খবৰ লৈ আহিছোঁ। গুৱাহাটী বিহু সন্মিলনীৰ দ্বাৰা আয়োজিত ঐতিহাসিক লতাশিল বিহুতলীত এই বছৰৰ পৰা সংযোজিত হৈছে মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতা। গুৱাহাটী বিহু সন্মিলনী আৰু টাইমেটৰ উদ্যোগত আয়োজন কৰা এই মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ টাইমেট চেনেলৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। এই প্ৰতিযোগিতাত প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ নিৰ্ধাৰণ কৰা হৈছে। গতিকে কণ কণ নাচনী আৰু বিহুৱাসকলে ৰৈ নাথাকিবা দেই, খৰখেদা কৰা, কিয়নো এই প্ৰতিযোগিতাত যোগদান কৰা অন্তিম তাৰিখ হৈছে 10 এপ্ৰিল।